নমস্কার মোৰ নাম বিনয় কাশ্যম আপনার একটা নতুন টপিকলে আদরণি জনাইছো আজি আমি জানিম যে মেডিকেল মেডিক্যাল পৰা আমি কেন গম পাব যে কোন জাতক বা জাতিকার কুণ্ডলী এখন চাই যে কি বেমার হবেন সব বেমার কারণে জ্যোতিষ শাস্ত্রও একটা ভাল রোল ইয়াতে প্লে করব যাক মেডিকেল এস্টলজি বলে কোয়া হয় ঠিক আছে আৰু এই মেডিকেল এষ্ট্ৰলজিৰ পৰা আমি গম পাওঁ যে জাতক বা জাতিকাৰ কেনেধৰণৰ ৰোগ হোৱা হ'ব পাৰে ইয়াৰ কাৰণে নৱগ্ৰহৰ কিছুমান পাৰ্টিকুলাৰ চেগমেণ্ট আছে সেইবিলাকৰ পৰা আমি জানিব পাৰো যে বেমাৰ জাতক বা জাতিকাৰ কেনেকুৱা হ'ব পাৰে চাব যে ত্ৰিদোষ যাক কোৱা হয় বাট পিত আৰু কফ এই ত্ৰিদোষৰ পৰাহে সমস্ত বেমাৰৰ সূত্ৰপাত হয় আৰু পিছলৈ এইটো হয়টো পিতৃৰ কাৰণেও শংকা হ'ব পাৰে এই যিটো ত্ৰিদোষ আমি জানিব লাগিব যে কোনটো গ্ৰহৰ পৰা কি দোষ আহে চাওক প্ৰথমতে আহিল বাদ বাদ দোষত কি কি আহিব পাৰে চাব শনি দেৱতা মুধ দেৱতা ৰাহু দেৱতাই সদায় বাদ দোষ দিয়ে ঠিক তেনেকে পিতৃদোষ যিবিলাক এগ্ৰেচিভ প্লেনেট আছে যেনে ৰবি দেৱতা মংগল দেৱতা আৰু কেতু দেৱতা পিতোষ দিয়ে তাৰপিছত কফ দুখ যিবিলাক আছে যেনে চন্দ্ৰ দেৱতা শুক্ৰ দেৱতা আৰু বৃহস্পতি দেৱতা এনে গ্ৰহবিলাকে কফ দুখ দিয়ে আৰু এই বাট পিত কফ এইটো সূত্ৰপাত হয় বেমাৰৰ কাৰণে তাৰপিছত এইটো ভয়ংকৰ বেমাৰৰ ৰূপ লোৱা দেখা পোৱা যায় এতিয়া হল যে আমি কেনেকে গম পাম যে কোনো জাতক বা জাতিকাৰ কি দুখ হব পাৰে যেতিয়া আমি লগ্ন কুণ্ডলী এখন অধ্যয়ন কৰিম তেতিয়া তাৰ পৰা আমি ডাঙৰ বেমাৰৰ কাৰণে আৰু সৰু সুৰা বেমাৰৰ কাৰণে এঘাৰ নম্বৰ ঘৰটো পোৱা যায় এতিয়া কথা হ'ল যে কি ছয় আৰু এঘাৰ নম্বৰ ঘৰৰ অধিপতি যদি উপচয় ভাৱত থাকে আৰু লগ্ন অধিপতি যদি ক'ৰবাত নিৰ্লি হয় নিৰ্বলি কেনেকে হব যদি থাকে যদি ডিগ্রি কম বাল্য অবস্থাত বা মৃত অবস্থা যদি থাকে সূর্যের দ্বারা যদি অস্থ হয়ে যায় বা নিচ অবস্থা যদি থাকে আমি কোব যে লগ্ন অধিপতি আফ্লিকশনত থাকিব আর পিছত যদি ছয় নম্বর ঘরের অধিপতি বা এগারো নম্বর ঘরের অধিপতি যদি উপচয় ভাবত থাকে উপচয় ভাব কি হব তিনি ছয় দহ এঘাৰ ভাৱটো উপচে ভাৱ বুলি কোৱা হয় তেনেহলে বেমাৰ আজাৰ বৃদ্ধি হৈ যাব বা ছয় নম্বৰ ঘৰৰ অধিপতি আৰু এঘাৰ নম্বৰ ঘৰৰ অধিপতি যদি দুানত থাকে আজাৰ বৃদ্ধি কৰা দেখা পোৱা যায় কিন্তু তাত চৰ্ত থাকিব কণ্ডিশ্যনটো কি যে লগ কমজোৰ হব লাগিব আৰু বেমাৰৰ অধিপতি মজবুত হলে বেমাৰ আজাৰ বাঢ়িব আৰু কেনেকুৱা ধৰণৰ বেমাৰ আজাৰৰ পৰা দিগদাৰ আহিব পাৰে বাট কৃত এই টিটখৰ যিকোনো এটাৰ পৰা প্ৰব্লেম আহিব পাৰে আৰু সেইটো সদায় মনত ৰাখিব ছয় নম্বৰ ঘৰৰ অধিপতি যিজন হ'ব আৰু বা এঘাৰ নম্বৰ ঘৰৰ অধিপতি যিজন হ'ব সেই তাক কেন্দ্ৰ কৰিয়ে সেই গ্ৰহবিলাকক কেন্দ্ৰ কৰিয়ে বাদ দুখ হ'ব পিতৃ দুখ হ'ব নে কফ দুখ হ'ব সেই বিষয়ে আৰামছে জানিব পৰা যায় আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বিলাকে আপোনালোকক জ্যোতিষ শাস্ত্ৰৰ প্ৰতি অলপ হ'লেও জ্যোতিষাস্ত্ৰ বুজাত সহায় কৰিব এনেকুৱা সৰু সৰু ভিডিঅ' আমি লৈ আনি থাকিম আসবল ভিডিওত আমি আলোচনা করি যে এই বাদ পিত্ত আর কফ দু দিয়া কেনেকুৱা বেমার দিব তার বিষয়ে অহা ভিডিওত আজ আজির ভিডিও বিরাম দিলো ধন্যবাদ